আসাম গভৰ্ণমেণ্ট এক্সাম প্ৰিপেৰেশ্যন চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি পঢ়িম আসাম হিষ্ট্ৰীৰ বিষয়ে। অসমৰ সকলো গভৰ্ণমেণ্ট এক্সামৰ বাবে প্ৰয়োজন হ'ব, যিয়ে এডিআৰ, গ্ৰেড 3, গ্ৰেড 4, পুলিচ সকলো অসমৰ কম্পিটিটিভ এক্সামৰ বাবে আপোনালোকৰ সহায়ক হ'ব। আসাম হিষ্ট্ৰীৰ 4টা পাৰ্ট আছে। এটা হৈছে এনচিয়েণ্ট হিষ্ট্ৰী, যি 350 to 1206 AD লৈকে আছে। তাৰ পিছৰটো আছে মেডিভেল হিষ্ট্ৰী, যিটো 1206 to 1826, আৰু আছে কলনিয়েল বা মডাৰ্ণ হিষ্ট্ৰী, যাক ধৰা হয় 1826 to 1947। আচলতে কলনিয়েল বুলি কিয় কোৱা হয়? কলনিয়েল সেইটো যিটো ব্ৰিটিছৰ শাসনৰ সময়খিনি, সেই ব্ৰিটিছৰ শাসনৰ সময়খিনিকে কলনিয়েল বুলি কোৱা হয়। পোষ্ট ইণ্ডিপেণ্ডেঞ্চ মানে আমাৰ ইণ্ডিপেণ্ডেঞ্চৰ পিছৰখিনি, যিটো 1947ৰ পৰা বৰ্তমানলৈকে আমি ধৰিব পাৰোঁ। এনচিয়েণ্ট হিষ্ট্ৰীৰ বিষয়ে আমি আৰম্ভ কৰাৰ আগতে আমি ইয়াৰ অলপ আগলৈ যাব লাগিব। ইয়াৰ আগৰ 4th century আগৰখিনিৰ বিষয়ে আমি অলপমান আলোচনা কৰিব লাগিব, যাক আমি প্ৰি হিষ্ট্ৰী অফ আসাম বুলি জানো, আৰু সেই বিষয়ে আমি অলপমান জানি লওঁ। তাৰপিছত আমি এনচিয়েণ্ট হিষ্ট্ৰীৰ বিষয়ে জানিম। প্ৰি হিষ্ট্ৰী অফ আসাম বুলি ক'লে আমি প্ৰথমে দানৱ বংশৰ বিষয়ে জানিব লাগিব, কাৰণ প্ৰথম বংশটোৱে হৈছে দানৱ বংশ, আৰু এই দানৱ বংশক কিৰাত বংশ বুলি কোৱা হৈছিল। আৰু বহুতে বিশ্বাস কৰিছিল যে ই বড়ো পৰা উৎপত্তি হয়, সেইবাবে সিহঁতক কিৰাত বংশ বুলি কোৱা হৈছিল। আৰু তেওঁলোক মংগোলীয় গোষ্ঠীৰ বুলি সকলোৱে বিশ্বাস কৰিছিল। আৰু তেওঁলোকে তেওঁলোকৰ যোনটো তিব্বত-বৰ্মী ভাষা কৈছিল বুলি সকলোৱে ধৰি লৈছিল, যে তেওঁলোকে তিব্বত-বৰ্মী ভাষা কৈছিল। আৰু তেওঁলোকৰ যিহেতু কামৰূপৰ প্ৰাচীন নামটোৱে আছিল প্ৰাগজ্যোতিষপুৰ। আৰু ইয়াত দুটা মেইন চ'ৰ্চৰ বিষয়ে আমি পঢ়িব লাগিব। সেই দুটা মেইন চ'ৰ্চ হৈছে, এটা হৈছে যোগিনী তন্ত্ৰ আৰু এটা হৈছে কালিকা পুৰাণ। আৰু যোগিনী তন্ত্ৰৰ মতে আমাৰ পুৰণি কামৰূপক বা প্ৰাগজ্যোতিষপুৰক 4টা ভাগত ভাগ কৰা হৈছিলে। এটা হৈছে কামপীঠ, এটা হৈছে ৰত্নপীঠ, এটা হৈছে স্বৰ্ণপীঠ, আৰু এটা হৈছে সৌমাৰপীঠ। আৰু যোগিনী তন্ত্ৰৰ বিষয়ে আৰু এটা কুৱেশ্যন আমি দেখিবলৈ পাওঁ, আৰু সেয়া হৈছে যে যোগিনী তন্ত্ৰত কোন দেৱীক পূজা কৰা হয় বা কোন দেৱীক উপাসনা কৰা হয়। আমি তাত দেখিব লাগিব যে আমি কালী আৰু কামাখ্যা দেৱীক উপাসনা কৰা হয়। দানৱ বংশৰ ফাৰ্ষ্ট ৰুলাৰ হৈছে মহিৰংগ দানৱ, যাক মাইৰং। আৰু ইয়াক বহুতে বিশ্বাস কৰে যে বড়ো কছাৰী শব্দ মাইৰঙৰ পৰা মাইৰঙৰ পৰা মহিৰঙা সংস্কৃত কৰা হৈছিল। মাই মানে হৈছে ধান, ৰং মানে হৈছে কছাৰী ভাষাত খোলা আঁতৰোৱা। গতিকে সকলোৱে বিশ্বাস কৰে যে বড়ো কছাৰী শব্দৰ পৰা এই মাইৰং শব্দটো বা মহিৰংগ শব্দটো উৎপত্তি হৈছে। আৰু ছেকেণ্ড ৰজাজন হৈছে শতকাসুৰ, আৰু থাৰ্ডটো হৈছে সম্ৰাসুৰ, আৰু ফ'ৰ্থটো হৈছে ৰত্নাসুৰ, আৰু শেষৰজন ৰজা, দানৱ বংশৰ শেষৰজন ৰজা কোন বুলি ক'লে হ'ব আমাৰ ঘটকাসুৰ, যাক হত্যা কৰিছিল আমাৰ নৰকাসুৰে। আৰু ইয়াৰ এই তথ্য পোৱা যায় কালিকা পুৰাণত। আমি এই সকলোবিলাক তথ্য আমি কালিকা পুৰাণত পাওঁ। দানৱ বংশৰ পাছতে আমি পাম ভৌম বা নৰকা ডাইনেষ্টি, যাৰ কেপিটেল প্ৰাগজ্যোতিষপুৰ। আচলতে ভৌম বংশৰ প্ৰথমজন ৰজা কোন আছিলে বা ভৌম বংশ কোনে প্ৰতিষ্ঠা কৰিছিল বুলি ক'লে আমি নৰকাসুৰকে ক'ম, যে নৰকাসুৰে প্ৰথম ভৌম বংশ প্ৰতিষ্ঠা কৰিছিল। নৰকাসুৰৰ পিছত ভগদত্ত, যি নৰকাসুৰৰ পুত্ৰ আছিল ভগদত্ত, আৰু ভগদত্তৰ পাছত ভগদত্তৰ দুজন পুত্ৰ, এটা হৈছে পুষ্পদত্ত, এটা হৈছে ব্ৰজদত্ত। আৰু শেষৰজন ৰজা, ভৌম বংশৰ শেষৰজন ৰজাটো হৈছে সুপৰ্ণ ৰজা। এতিয়া আমি পঢ়িম নৰকাসুৰৰ বিষয়ে। নৰকাসুৰে দানৱ বংশৰ শেষৰজন ৰজা ঘটকাসুৰক হত্যা কৰি নৰকাসুৰে এই অসুৰ বংশ বা ভৌম বংশ প্ৰতিষ্ঠা কৰিছিল। আৰু নৰকাসুৰ
ভূদেৱী আৰু বৰাহৰ পুত্ৰ আছিল। বৰাহ, এই বৰাহ মানে হৈছে বিষ্ণুৰ তৃতীয় অৱতাৰ। আৰু আমাৰ নৰকাসুৰক বিদৰ্ভৰ ৰজা জনকে আমাৰ দুইটালি ডাঙৰ দীঘল কৰিছিল। তাৰ পাছত বিদৰ্ভৰ ৰাজকুমাৰী মায়াকে নৰকাসুৰে বিয়া কৰাইছিল। আৰু সেয়ে মই আগতেও কৈছোঁ যে নৰকাসুৰৰ পুত্ৰ আছিলে ভগদত্ত। নৰকাসুৰক হত্যা কৰিছিলে ভগৱান শ্ৰীকৃষ্ণই। আৰু সকলোৱে বিশ্বাস কৰে যে নৰকাসুৰক যেতিয়া কৃষ্ণই হত্যা কৰিবলৈ আহিছিল তেতিয়া প্ৰথম অশ্বক্ৰান্ত মন্দিৰত, গুৱাহাটীৰ অশ্বক্ৰান্ত মন্দিৰত শ্ৰীকৃষ্ণৰ ঘোঁৰাকেইটা সেই মন্দিৰত পানী খুৱাই বুলি সকলোৱে বিশ্বাস কৰিছিল। আৰু প্ৰথম কামাখ্যা মন্দিৰ কোনে প্ৰতিষ্ঠা কৰিছিল? তো প্ৰথম কামাখ্যা মন্দিৰ প্ৰতিষ্ঠা কৰিছিল আমাৰ নৰকাসুৰে। তো আমাৰ যদি কুৱেশ্যন সোধে যে প্ৰথম কামাখ্যা মন্দিৰ প্ৰতিষ্ঠা কোনে কৰিছিল, তো আমাৰ এনচাৰটো আহিব যে নৰকাসুৰ। প্ৰাগজ্যোতিষপুৰক কোৱা হৈছিল দ্য চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি। এতিয়া আমি চাম ভগদত্তৰ বিষয়ে। ভগদত্ত আছিল নৰকাসুৰৰ পুত্ৰ। আৰু ভগদত্তৰ জীয়েক আছিল ভানুমতী। আৰু ভানুমতীক বিয়া কৰাইছিল কৌৰৱৰাজ দুৰ্যোধনে। তো ভানুমতীক যিহেতু কৌৰৱৰাজ দুৰ্যোধনে বিয়া পাতিছিল, গতিকে ভগদত্তই কুৰুক্ষেত্ৰ যুদ্ধত কৌৰৱৰ পক্ষ ল'বলগীয়া হৈছিল। আৰু ভগদত্ত বহুত বীৰ আছিল বুলি কোৱা হয়। আৰু ভগদত্তৰ হাতীটোৰ নাম আছিল সুপ্ৰতিকা, যাৰ পিঠিত উঠি ভগদত্তই পাণ্ডৱৰ সৈতে যুদ্ধ কৰিছিল। ভগদত্ত আৰু সুপ্ৰতিকাক হত্যা কৰিছিল অৰ্জুনে। আৰু আমাৰ যিটো গুৱাহাটীৰ যিটো দীঘলী পুখুৰী, সেই দীঘলী পুখুৰী খন্দাইছিল ভগদত্তই তেওঁৰ জীয়ৰী ভানুমতীৰ বিয়াত। আৰু চিনাকেশৱা টেম্পল যি বেলুৰত আছে, তাত ভগদত্তৰ প্ৰতিমূৰ্তি দেখিবলৈ পোৱা যায়। এতিয়া আমি চাম নৰকাসুৰৰ সমসাময়িক ৰজা। নৰকাসুৰৰ সমসাময়িক ৰজা বুলি ক'লে আমি প্ৰথম বানাসুৰ আৰু ভীষ্মক, এই দুজনৰ বিষয়ে আমি চাব লাগিব। বানাসুৰ আছিলে অসুৰ বংশৰ ৰজা, আৰু এই অসুৰ বংশ প্ৰতিষ্ঠা কৰিছিলে মাৰিচিয়ে। বানাসুৰ শোণিতপুৰৰ ৰজা আছিল। বানাসুৰ আছিলে শোণিতপুৰৰ ৰজা, আৰু তেওঁৰ জীয়েক আছিল উষা, আৰু উষাৰ সখী আছিল চিত্ৰলেখা। আৰু ইয়াত জনা যায় যে উষাই অনিৰুদ্ধক মনে মনে ভাল পাই পেলাইছিল, আৰু উষাই অনিৰুদ্ধক হৰণ কৰি আনি গন্ধৰ্ব বিবাহ কৰাইছিল। যাৰ ফলত হৰিহৰৰ যুদ্ধ হৈছিল। ইয়াত হৰি মানে হৈছে বিষ্ণু আৰু হৰ মানে হৈছে শিৱ। শোণিতপুৰ নামটো পাছলৈ তেজপুৰ হৈ যায়, কিয়নো হৰিহৰ যুদ্ধত সকলো ফালে কেৱল তেজ হৈ গৈছিল, যাৰ ফলত শোণিতপুৰ নামটো তেজপুৰ ৰখা হৈছিল। হৰিহৰ যুদ্ধৰ বিষয়ে আমাৰ কুমাৰ হৰণ কাব্যত পোৱা যায়, আৰু এই কুমাৰ হৰণ কাব্যটো লিখিছিল অনন্ত কণ্ডলীৰ দ্বাৰা। অনন্ত কণ্ডলী ৰচিত কুমাৰ হৰণ কাব্যত আমি উষা অনিৰুদ্ধৰ গন্ধৰ্ব বিবাহৰ বিষয়ে ধুনীয়াকৈ পঢ়িবলৈ পাওঁ। বানাসুৰৰ পিতৃৰ নাম আছিলে বলি, আৰু অগ্নিগড়, তেজপুৰৰ যি অগ্নিগড় আৰু মহাভৈৰৱ মন্দিৰ বানাসুৰৰ দ্বাৰা স্থাপন হৈছিল বুলি কোৱা হয়। এতিয়া আমি পঢ়িম ভীষ্মক। নৰকাসুৰৰ সমসাময়িক ৰজাৰ দ্বিতীয়জন হৈছে ভীষ্মক, যি কুণ্ডিল নগৰ ৰজা আছিল, আৰু জীয়েক আছিল ৰুক্মিণী, যাৰ বিবাহ শ্ৰীকৃষ্ণৰ সৈতে বিবাহ হৈছিল। আৰু ইয়াৰ বিষয়ে আমি শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা ৰচিত ৰুক্মিণী হৰণ কাব্যত আমি শ্ৰীকৃষ্ণ আৰু ৰুক্মিণীৰ বিবাহৰ বিষয়ে আমি ৰুক্মিণী হৰণ কাব্যত পঢ়িবলৈ পাওঁ। আজিৰ ভিডিঅ'ত ইমানেই আছিল। আজি আমি প্ৰি হিষ্ট্ৰীৰ সকলোবিলাক কমপ্লিট কৰিলোঁ। নেক্সট আমি ষ্টাৰ্ট কৰিম এনচিয়েণ্ট আছাম, যি 350 to 1206 AD।